বাহিৰতে খাই এতিয়া ঘৰ আহিলো আৰু কাপোৰ চেঞ্জ কৰি এতিয়া মই বেলকনিতে বহিছো আৰু মায়ে ধুনিয়াকৈ কৰি থোৱা ফুলনি ওচৰতে বহি আছো এয়া ইচ্ছেনে চোফাখন বাহিৰলৈ উলিয়াই আনিছোঁ আৰু ফ্ৰেণ্ডছ মা নাই মা ভণ্টিৰ ওচৰলৈ গৈছে বুজাইলে সেইকাৰণে ঘৰত ভাইটি আছে বৰ্তমান ভাইটিও নাই ওলাই গৈছে কামত আৰু অকলে অকলে বেয়া লাগিছে এতিয়া মা থাকিলে ভাল লাগে মায়ে ধুনীয়াকৈ পুৰা ভাত চাত বনাই থৈ দিয়ে আমি আহিম বুলিকৈ এতিয়াতো মা নাই সেইকাৰণে আজি বাহিৰতে সাজ খালোঁ আৰু আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব Bye-bye.